روح روح روح. هلا هلا هلا
মই তাক মাতিম সি তেতিয়া আহিব খালি মই এইডাল লগত ৰাখিব গীতা মাৰি থাকোঁতে মজা প্ৰেক্টিছ কৰি আছে ব্ৰাঞ্চত বহিব পাৰে ব্ৰাঞ্চত বহিব পাৰে প্ৰেক্টিছ কৰিছে আজি প্ৰথমবাৰৰ বাবে বহিছোঁ ব্ৰাঞ্চ তাৰমানে আজি কনফিডেঞ্চটো আহিলে তাৰ শুনি আছে বাৰু খুলি থাকি নামে গৈছে আঠ ফুটমান হৈ যাব আঠ ন ফুটমান হৈ যাব অঁ কালি বৰষুণ দি দিলে যে মানে সেই বোকা টাইপ হৈ গ'ল Thank you.
هذا ها খালি মোৰ পিছত থাকিব লাগিব নি নহলে একদম চিডিয়ে দিব কেৱল ভাল হৈ গ'ল খালি উইদিন খালি উইদিন আৰু উইদিন আপুনি ইফালে ইফালে হাজাৰ কৰি দিছে বাচন লৈ পলাব উৎপাত সেইফালে দিয়া নাই সেইফালে দিয়া নাই সেইফালে দিছো নাই শুই দহ খা শুই দহ খা উৎপাত নহয় উৎপাত নহয়
هذا What the? What the hell? What the hell? What the hell? What the হয় জুহাটা পা রেস্কিউ করা হৈছিল এটা হাড়গিলা আর তার হি নেস্টর পা পড়ি গৈছিল মুরত যখন আছিল আর তার পিছত ইয়ালে লৈ আনিল আনি প্লাই এটা তা মানে প্রতিপালন করিলু করার পিছত এটা সম্পূর্ণ সুস্থ হই আর হি উড়িব পড়া নাছিল এটা তা এটা ট্রেনিং পিরিয়ডতে আছে হি উড়িব পড়া হৈছে ইফালে ইফালে যায় উপরে উড়ি যায় তিনি চারি পাক ঘুরে তাৰপিছত সি ঘৰৰ ওপৰত বহে কেতিয়াবা কেতিয়াবা সি গছৰ ডালত বহে এতিয়া সম্পূৰ্ণ সুস্থ অৱস্থাতে আছে আৰু খুব বেছি আৰু দহ বাৰ দিনৰ পিছত তাক ৰিলিজ কৰিব পৰা যাব সম্পূৰ্ণ যোৱা চাৰি এপ্ৰিল তাৰিখে যোৰহাটৰ পৰা উদ্ধাৰ কৰা হৈছে এই হাড়গিলা চৰাইটো আৰু তাৰ মূৰত ইঞ্জিয়ৰ্ড আছিলে আৰু তেওঁলোকে জনোৱা মতে ওপৰৰ পৰা পৰি গ'ল সি আৰু জুবিনেল বৰ্তমান সি ভালকৈ উৰিব পৰা নাই উৰিব পৰাই নাছিলে আৰু যেতিয়া তলত পৰি গ'ল গাঁৱৰ ৰাইজে পালে পোৱাৰ পিছত তেওঁলোকে খবৰ দিয়াত আমি গৈ পেলাই তাক উদ্ধাৰ কৰি আনিলোঁ আনি পেলাই বৰ্তমান এতিয়া তাৰ ট্ৰিটমেণ্ট হৈ গ'ল আৰু বাকী এতিয়া ট্ৰেইনিং অৱস্থাত আছে আৰু সম্পূৰ্ণ সুস্থ সময়ে সময়ে তাক খাবলৈ দিয়া হয় আৰু তাক ট্ৰেইনিঙৰ পিছতে আৰু দহ বাৰ দিনৰ পিছতে তাক ৰিলিজ কৰা হ'ব আচলতে তাক ৰিলিজ কৰা হয় আৰু প্ৰথম অৱস্থাত সি গছৰ ডালত বহিব নোৱাৰিছিলে উৰিবই পৰা নাছিলে আৰু তাক দৌৰা হয় দৌৰিবলৈ দিয়ে আৰু সি সি কামুৰি খুটিবলৈও আহে মানে এনেকুৱা মুখখন মেলি আহিব গতিকে কেতিয়াবা তাৰ সেই লাখুটি লৈ থাকিবলগীয়া হয় কাৰণ তাৰ সিহঁতৰ যিটো কামুৰ বহুত জোৰকৈ কামুৰি দিয়ে সেইটো কাৰণে ইঞ্জিয়ৰ্ড হোৱাৰ চান্স থাকে গতিকে তাক কেতিয়াবা সি লাখুটি লৈ পেলাই তাক কণ্ট্ৰল কৰিবলগীয়া হয় খোৱা বোৱাৰ ক্ষেত্ৰত তাক মাছ দিয়া হয় মাংস ছাগলী মাংস দিয়া হয় এনেকৈ তাক ছাগলীৰ আকৌ
ঠেং দিয়া হয় এনেকে খাবলে দিয়া হয় আৰু এতিয়া সম্পূৰ্ণ সুস্থ আৰু সি উৰিব হয় ৰাজক এইটোৱে আহ্বান জনাম যে প্ৰকৃতিৰ সম্পদ প্ৰকৃতিৰ বুকুত থাকিব লাগে আৰু বহু ক্ষেত্ৰত দেখা যায় বিভিন্ন কাৰণবশতঃ এই প্ৰাণীসমূহ বিপদত পৰে আৰু তেওঁলোকক উদ্ধাৰ কৰিবলগীয়া অৱস্থাত আহি পৰে গতিকে তেওঁলোকক উদ্ধাৰ কৰি ফৰেষ্ট ডিপাৰ্টমেণ্ট বা এনেকুৱা যোনে এই কামবোৰ কৰি আছে গতিকে তেওঁলোকক গতাই দিয়াটোৱে বেছি ভাল হয় গতিকে সমূহ ৰাইজক এটাই আহ্বান জনাম যে এতিয়া বৰ্তমান সময়ত এতিয়া সাপসমূহ ওলোৱাৰ সময় হৈছে আৰু ওলাইছেও বহুত ৰেস্কিউ হৈছে গতিকে এই সাপসমূহৰ পৰা সাৱধানে থাকিব আৰু নিজৰ ঘৰ বাৰীবোৰ চাফ চিকুণ কৰি ৰাখিব গতিকে এইখিনিয়ে জনাম আৰু হয় কাৰণ পুৱাৰে পৰা তাৰ লগতে ব্যস্ত কাৰণ তাৰ ট্ৰেইনিং চলি থাকে আৰু বান্ধি ৰাখিব এতিয়া দৰকাৰো নাই আচলতে বান্ধি ৰাখিব নালাগে এতিয়া তাক যিমান পাৰি প্ৰকৃতিৰ লগত তাক মানে মিলাব বিচাৰিছোঁ আৰু প্ৰকৃতিৰ পৰা যিখিনি সি খোৱা নিজে খাব লাগিব নিজে খুটি খাব পাৰিব লাগিব গতিকে তাৰপিছতে তাক সি ছাৰ্ভাইভ কৰিব পাৰিব গতিকে সেইখিনি আচলতে প্ৰশিক্ষণ দিয়া হয়